দুই অক্টোবৰ গান্ধী জয়ন্তী, জাতিৰ পিতাৰ স্বচ্ছতাৰ সপোন বাস্তৱত ৰূপায়ণ কৰাৰ পদক্ষেপেৰে গান্ধী জয়ন্তীৰ পৰা সমগ্ৰ দেশজুৰি নিষিদ্ধ হ'ল এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিকৰ সামগ্ৰী। দেশৰ অন্যান্য প্ৰান্তৰ লগতে অসমতো ৰাইজে ক'লে নো টু প্লাষ্টিক। অসমতো ৰাইজে বৰ্জন কৰিছে প্লাষ্টিকৰ সামগ্ৰী। আৰু এনেদৰে এতিয়া গান্ধী জয়ন্তীৰ অনুষ্ঠানত ৰং বিৰঙী মাটিৰ কাপ আৰু মাটিৰ গিলাচে বৰ্ধন কৰিলে শোভা। খাদী বোৰ্ডৰ কাৰ্যালয়ত আয়োজিত গান্ধী জয়ন্তীৰ অনুষ্ঠানত মাটিৰ কাপত চাহ খালে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আৰু মুখ্যমন্ত্ৰীৰ এই পদক্ষেপে স্বাভাৱিকতেই উৎসাহিত কৰিলে উপস্থিত সকলোকে। সকলোৱে আদৰি ল'লে মাটিৰ কাপ আৰু গিলাচ। এইটো একচুৱেলি ৰাইজৰ কাৰণে বৰ উপকাৰী বস্তু, সেই কাপ। এইটোত চাহ খালে কোনো অন্যায় নহয়, কোনো ক্ষতি নহয়। বহুত ভাল লাগিছে। আমাৰ যি অৱস্থা গুৱাহাটীৰ প্লাষ্টিকৰ কাৰণে, বিশেষকৈ আপোনাৰ ফুটপাথৰ তলততো চাবই নোৱাৰি, মানে দুই ফুটত একটা হ'ব। গান্ধী জয়ন্তীৰ পৰাই প্লাষ্টিক বৰ্জন কৰিবলৈ সিদ্ধান্ত লোৱা খাদী বোৰ্ডে ইতিমধ্যে সৰ্বসাধাৰণে ব্যৱহাৰ কৰিব পৰাকৈ কাগজৰ ফাইল, বজাৰ কৰা মোনা, কাপোৰৰ মোনা আৰু মাটিৰ পাত্ৰ মুকলি কৰি দিছে। আৰু এনেধৰণৰ ৰং বিৰঙী মাটিৰ পাত্ৰ বজাৰলৈ উলিয়াই দিছে খাদী বোৰ্ডে। গুৱাহাটীক দক্ষিণ পূব এছিয়াৰ এখন আদৰ্শ নগৰ হিচাপে ইয়াক গঢ় দিব লাগিব, পৰিষ্কাৰ এখন মহানগৰ হিচাপে গঢ় দিব লাগিব। তেতিয়াহে গুৱাহাটীত বসবাস কৰা মানুহৰ ওপৰত বিশ্বৰ মানৱ সমাজৰ এটা ধাৰণা, উন্নত ধাৰণা সম্ভৱ হৈ উঠিব। প্লাষ্টিক মুক্ত ভাৰত অভিযানে হাঁহি বিৰিঙাইছে দেশৰ মৃৎশিল্পীসকলৰ মুখত। পুনৰ প্ৰাণ পাই উঠিছে অসমৰ থলুৱা মৃৎশিল্পই। আমিনগাঁৱৰ মৃৎশিল্পীসকলৰ মাজতো বৃদ্ধি পাইছে ব্যস্ততা। দুৰ্গা পূজা সমিতিসমূহে বিচাৰিছে শ শ মাটিৰ গিলাচ আৰু মাটিৰ পাত্ৰ। সেয়েহে মূৰ তুলিবলৈ সময় নোহোৱা হৈছে মৃৎশিল্পীসকলৰ। অহৰ্নিশে ঘূৰিছে কুমাৰৰ চাক। বহুত ধৰণৰ মানে কি মানুহ আহি আছে, মানে কি পূজাৰ বস্তু লাগে, গিলাচ লাগে, এতিয়া বাটি লাগে, বহুত মানুহ আহিছে। এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিক নিষিদ্ধ হৈ পৰাৰ লগে লগেই বৃদ্ধি পাইছে বাঁহৰ অৰ্গেনিক বটলৰ চাহিদা। বাঁহৰ বটলৰ লগতে অন্যান্য সামগ্ৰী নিৰ্মাণ কৰি দেশ বিদেশত খ্যাতি অৰ্জন কৰা বিশ্বনাথৰ ধৃতিমান বৰাৰ বাঁহৰ বটলৰ চাহিদাও দুগুণে বৃদ্ধি পাইছে। শেহতীয়াকৈ বহু হাজাৰ বাঁহৰ বটল যোগান ধৰাৰ অৰ্ডাৰ পাইছে ধৃতিমানে। পুৱাৰ পৰা ৰাতি 10-11 বজালৈকে নন ষ্টপ কাম কৰা হয়। আৰু মাৰ্কেটিঙতো আমি এতিয়া কেইবাজনো ল'ৰা আমি ইয়াত অপন কৰিবলগীয়া হৈছে। বহুত মানে ভাল চাহিদা, বিৰাট বঢ়িয়া লাগিছে। প্লাষ্টিক মুক্ত ভাৰত অভিযানৰ ফলত এনেদৰেই কাপোৰৰ মোনা, কাগজৰ ঠোঙা বনাই স্বাৱলম্বী হোৱাৰ সপোন দেখিছে দৰঙৰ স্বচ্ছ গাঁও হালদাৰ এইসকল মহিলাই। ঘৰে ঘৰে মহিলাসকলে এতিয়া তৈয়াৰ কৰিছে কাপোৰৰ মোনা, কাগজৰ ঠোঙা। বজাৰত চাহিদা অনুসৰি যোগান ধৰিবলৈ সাজু হৈ আছে এইসকল মহিলা। এইটো দোকানত মাল আনিবৰ কাৰণে, আৰু আমাৰ তাতকৈ সৰু বেগ আছে। কিন্তু আমি নামঘৰত আহিলে আমি গাজি প্ৰসাদ সেইবিলাক ভৰাই লওঁ, কিন্তু আমি পলিথিন তাৰমানে আমি ব্যৱহাৰ নকৰোঁ। পুৰণি কাপোৰেৰে এনেদৰে মোনা তৈয়াৰ কৰি প্লাষ্টিকক চিৰদিনৰ বাবে বিদায় দিয়াৰ পণ এইসকল মহিলাৰ। এইটো মানে ঘৰতে থাকে আমাৰ কিছুমান কাপোৰ, পুৰণা কাপোৰ, চাদৰ বা লং পেনৰ কাপোৰ, ওপৰৰখিনি বেয়া হৈ যায়, তলৰ ফালে ভালে থাকে, সেইবিলাক আমি খুলি লৈ এনেকৈ বেগবিলাক বনাইছোঁ। ব্যুৰো ৰিপোৰ্ট, নিউজ লাইভ।